নমস্কাৰ বন্ধু বান্ধৱীসকল অসমৰ গাঁও পঞ্চায়তত বাম্পাৰ পদ মুকলি হৈছে ইয়াৰ বাবে কোনো ধৰণৰ এক্সাম দিব নালাগে ডাইৰেক্ট জইনিং হ'ব আৰু ট'টেল আপোনাৰ চাৰি হাজাৰ পাঁচশ পঁচানব্বৈটা পদতকৈও অধিক পদ মুকলি কৰি দিয়া হৈছে আৰু ইয়াৰ বাবে আপোনাৰ অৰ্হতা বিচাৰিছে যিসকলে ক্লাছ এইট বা টেন পাছ কৰিছে সকলোৱে আবেদন কৰিব পাৰিব আৰু লগতে নিজৰ গাঁও পঞ্চায়ততে আপোনালোকে আবেদন কৰিব লাগিব এই পদখিনিৰ বাবে এতিয়া চাব আৰু যদি আপোনালোকে সবিশেষ পঢ়ি চাব বিচাৰিছে তেতিয়াহ'লে ইয়াৰ ওপৰত ডিছক্ৰিপশ্যনত এটা লিংক পাব লিংকত ক্লিক কৰি আপোনালোকে সবিশেষ পঢ়ি চাব পাৰিব এতিয়া পলম নকৰাকৈ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ এই ৰিকুইটমেণ্টটো মুকলি হৈছে আছাম পি এন আৰ ডি ৰিকুৱেটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ ফালৰ পৰা প'ষ্টটোৰ নাম হৈছে আপোনাৰ অমেন মেট প'ষ্ট আৰু প'ষ্টটো মুকলি কৰি দিয়া হৈছে মহাত্মা গান্ধী ৰাষ্ট্ৰীয় গ্ৰাম্য নিয়োগ নিশ্চিত আঁচনিৰ ফালৰ পৰা আৰু অসম চৰকাৰৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগে এই পদটো মুকলি কৰি দিছে আৰু এই পদটোত অসমীয়াত গ্ৰাম্য সখী বুলিও জনা যায় আৰু এই পদটোৰ কাম হ'ব যি আপোনাৰ মহাত্মা গান্ধী এনৰেগা আঁচনিৰ দ্বাৰা জব কাৰ্ডৰ কাম হৈ আছে সেই কামসমূহ আপোনালোকে চোৱা চিতা কৰি দিব লাগিব যিসকলে এই চাকৰিটো পাব আৰু এইখন হৈছে সেই অফিচিয়েল ন'টিফিকেশ্যনখন আৰু আপোনালোকে চাব এতিয়া প'ষ্টটোৰ নাম হৈছে আপোনাৰ অমেন মেটৰ প'ষ্ট ইয়াত ট'টেল আপোনাৰ চাৰি হাজাৰ পাঁচশ পঁচানব্বৈটা পদতকৈও অধিক পদ মুকলি কৰি দিয়া হৈছে কাৰণ অসমত দুই হাজাৰ দুশখন গাঁও পঞ্চায়ত আছে আৰু তাত প্ৰায় দুটাকৈ পদ মুকলি হৈছে প্ৰতিখন গাঁও পঞ্চায়ততে আৰু এজ লিমিটটো বিচাৰিছে আপোনালোকে ওঠৰ বছৰৰ পৰা পঞ্চল্লিছ বছৰৰ ভিতৰত হ'ব লাগিব যিসকল মহিলাই এই পদখিনিৰ বাবে আবেদন কৰিব আৰু আপোনাৰ চেলাৰীটো হ'ব দুশ আশী টকা পাৰ ডে' আৰু এডুকেশ্যনৰ কোৱালিফিকেশ্যন আপোনালোকে ক্লাছ এইট পাছ কৰিলে আবেদন কৰিব পাৰিব এতিয়া চাই ল'ব ইম্পৰ্টেণ্ট ডেটকেইটা ইয়াৰ আবেদন আৰম্ভ হ'ব আপোনাৰ পোন্ধৰ ফেব্ৰুৱাৰী দুহেজাৰ একৈছ চন ইয়াত ভুল হৈ আছে পোন্ধৰ ফেব্ৰুৱাৰী দুহেজাৰ একৈছ চনৰ পৰা আপোনাৰ আবেদন আৰম্ভ হ'ব আৰু লাষ্ট ডেট হৈছে আপোনাৰ পাঁচ মাৰ্চ দুহেজাৰ একৈছ চন আৰু যিসকল মহিলাই ইয়াৰ বাবে আবেদন কৰিব সিহঁতে পত্ৰসমূহ পঞ্চায়ত কাৰ্যালয় তথা খণ্ড উন্নয়ন বিষয়াৰ কাৰ্যালয়ত উপলব্ধ হ'ব আৰু আপোনাৰ প পত্ৰসমূহ আপোনালোকে পোন্ধৰ ফেব্ৰুৱাৰীৰ পৰা পাঁচ মাৰ্চ দুহেজাৰ একৈছ চনৰ ভিতৰত জমা দিব লাগিব বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো এইখিনি আছিল ভিডিঅ'টো ভাল লাগিলে চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব এনেকুৱা নটিফিকেশ্যন পাই থাকিবৰ বাবে আশা কৰোঁ আজিৰ দিনটো আপোনাৰ শুভ হওক ধন্যবাদ